Ah, start. Hi, আজি আমি ৰত্নাকৰ চাই আহিলোঁ। তো ৰত্নাকৰ চাই কেনেকুৱা লাগিলে আমাৰ সকলো দাদাগিৰাই জনাব এতিয়া অলপ পিছত। আকৌ এবাৰ ক'ব চাই তামাম লাগিলে কৈছো নহয় তামাম আৰু আপোনালোকে চাব কি লাগিলে দুসপ্তাহ দুসপ্তাহ পিছত পাইছো। এই তন্ময়ে কৈছে কাক কৈছা কাক কৈছা এতিয়া যোনে যোনে চাই আছে তেওঁ আপোনালোকক দেখাই আছো কেনেকুৱা বৰষুণ দি আছে এইফালে দেখিছে আপোনালোকে পুৰা বোকা হৈ আছে ইয়াকে কয় বোলে চিনেমা প্ৰেমী এই কিমান বৰষুণ দি আছে আপোনালোকক মই কেমেৰাটো এনেকৈ দেখাব পাৰিম জানো আপোনালোকে দেখিছে কেনেকুৱা বৰষুণ দি আছে সেইবোৰ দেখিছে আপোনালোকে কেনেকুৱা বৰষুণ হ'লেও আমাৰ আমি মানে কি মানে চিনেমা আমি মানে চিনেমা চাই আহিলোঁ আৰু তো অসমীয়া চিনেমা চিনেমা জগতৰ ভাল দিন আহক বুলি চাবলৈ গ'লোঁ নে কি আৰু হয়নে সেইটোৱে মেইন লক্ষ্য আমাৰ উদ্দেশ্য আমাৰ এজন আমাৰ সেইকাৰণে আমাৰ উন্নতি হৈ আছে লাহে লাহে আমি ৰত্নাকৰ চাই আহিলোঁ দেই ৰত্নাকৰ এতিয়া ক'ব এইফালৰ পৰা আৰম্ভ কৰিব তাৰমানে কি নাম আছিলে হ'লে বিতুপনে ভিডিঅটো ধুনীয়া কৰিম কৰিমকে কৰিব পৰা নাই ৰত্নাকৰ চালো চাই ভালে লাগিলে আপোনালোকে চাবলৈ আহিব যদি চোৱা নাই আমি যথেষ্ট দেৰিকে আমি পাইছো টিকেটটো কাৰণ আমাৰ অলপ চিনেমা হলৰ অভাৱ হৈ আছে তো এইফালে আমাৰ আছে নৱদা নৱদাই কেনেকুৱা পালে গাড়ী ড্ৰাইভ কৰি আছে এইফালে হেল্ল' চিনেমাখন মোটামুটি ভাল হৈছে বিভিন্ন ক্ষেত্ৰত ক'ব গ'লে এক্টিং যথেষ্ট সুন্দৰ আমাৰ যতীন দা তাতে বৰষাৰাণী সুন্দৰ অভিনয় কৰিছে ছোৱালীগৰাকীও সৰু ছোৱালীজনীও ধুনীয়া পাঠ কৰিছে কিন্তু কিছু ক্ষেত্ৰত শুধৰণি প্ৰয়োজন আছে এতিয়া কাহিনী ভাগ সেয়ে আপোনালোকে আগৰ পুৰণা কাহিনী ধনীঘৰৰ ল'ৰা ধনীঘৰৰ ছোৱালী দুখীয়া ঘৰৰ ল'ৰা তেনেকুৱা এটা কাহিনী বনাইছে তেওঁলোকে কিন্তু ফটোগ্ৰাফি একশ্যন বা চিনেৰিখিনি যথেষ্ট উন্নত হৈছে আৰু ফাইটটো যথেষ্ট উন্নত আগৰ দিনৰ সেই ফাইট গুজম গাছাম্ছ সেইটো নাইকিয়া হ'ল গতিকে যিবিলাকৰ আগ্ৰহ আছে চাবহি পাৰে আৰু লগতে অলপ যদি বয়সীয়া ৰুমাল এখন লৈ আহিব কিছুমানে মানে কান্দিছেও আমি চাই এইটো অনুভৱ কৰিছে কিছুমানে কান্দিছে ৰুমাল এখন ভাল এখন লৈ আহিব কাৰণ মানে কি হয় কান্দিলে ওচৰবিলাকৰ প্ৰব্লেম হয়তো কান্দিছিলে নেকি বাৰু চিনেমাখন বিশেষ দীঘলো নহয় এঘণ্টা 56 মিনিট নে কিমান আছিলে গতিকে আপোনালোকে বেলেগলে বেছি চকু নিদিব নিজে চালে ভালকে চাব পাৰিব কাৰণ কন্দা কন্দি আৰু যেতিয়া আহিব আৰু ন ডেকা বয়সত যোৰা পাতি আহিব তো এয়া আছিলে আমাৰ ৰত্নাকৰৰ ওপৰত অলপমান নিজৰ মতামত তো আপোনালোকে আহক চিনেমা হলত যদি চোৱা নাই এতিয়াও বাকী আছে তেতিয়াহ'লে ৰত্নাকৰ চাওক নিশ্চয় অসমীয়া চিনেমা জগতৰ ভাল দিন ঘূৰি আহিব আহিছেই তো ইয়াকে কৈছোঁ তো নেক্সট ভিডিঅ'বিলাক আপোনালোকে চাই থাকিব ছাবস্ক্ৰাইব কৰিব চেনেলটো তো আৰু কি কি কৰিলে আপোনালোকে আজি সাধাৰণতে এইটো হয় আপোনালোকে ভয় নাখাব হোটেললে গ'লে ভালদৰে চেক কৰি ল'ব যে লোকেল মুৰ্গী ক'লেও ব্ৰইলাৰ মাংস দি ঠগ দিয়ে সেইটো কথা মনত ৰাখিব
সেইকাৰণে হাঁহ মাংস খোৱাই লাভ হয়, সেইকাৰণে গতিকে হাঁহ মাংস খাব আপোনালোকে। হাঁহ মাংস নকল নেখালে ছাগলী মাংস খাব। অঁ ঠিক আছে। আৰু কিবা ৰিভিউটো আজিলৈ ইমানে, তো বেলেগ এটা ভিডিঅ' লৈ আমি আকৌ পুনৰ এবাৰ আহিম। আজিলৈ বাই বাই।